গুড ইভিনিং গাইছ, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। বহুত দিনৰ মূৰত মই আকৌ পেঞ্চিল হাতত লৈছোঁ, বহুত দিন ছবি অঁকাই নাই। আৰু এইবাৰ মোৰ এখন ছবি হ'ল মোৰ ভতিজী সৃষ্টিৰ, তাইৰ বাৰ্থডে, তাই ডিচেম্বৰ 2 তাৰিখে বাৰ্থডে, মাজত মাত্ৰ 2টা দিন আছে। গতিকে এইখন ছবি অলপ ব্যতিক্ৰম কৰিম, মানে শ্বেডিঙৰ মাজে মাজে অলপ কালাৰ হ'ব, আৰু আপোনালোকে চাওক। গামোচা আছে, গামোচাখনৰ ৰঙা কালাৰ আছে, এই ৰঙা কালাৰটোৱে দিম। আৰু তাই চকুকেইটা অলপ নীলা ৰং আছিলে, আৰু চকুকেইটাত নীলা ৰং হ'ব, আৰু ওঠটোত অলপ গুলপীয়া হ'ব। বাকী এইখিনি, বাকীখিনি শ্বেডিং হ'ব, পেঞ্চিল শ্বেডিং। আৰু এই ড্ৰয়িংখন কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব। অ'কে, ধন্যবাদ। গাইছ, ফাইনেলি আৰ্টখন হ'ল, চাওক কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব। ফ্ৰেমত বান্ধিলোঁ, ফটোখন কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব। ধন্যবাদ।